নমস্কাৰ দৰ্শকসকল, নিউজ গাইড আসাম ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোতোৱা হৈছে। আটাইকেইটা খবৰেই খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই যাব। আৰু লগতে আপোনালোকে যদি আমাৰ চেনেলটোত নতুন আহিছে, আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে বলকচোন, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল, আজি আমাৰ প্ৰথম খবৰটো এটা খুবেই ভাল খবৰ। শীঘ্ৰেই প্ৰকাশ পাব 9000 পদৰ বিজ্ঞাপন। অসম চৰকাৰৰ স্বাস্থ্যখণ্ডত নিযুক্তিৰ প্ৰস্তুতি, লগতে নিযুক্তি পাব 300+ চিকিৎসকে। অসম প্ৰশাসনিক প্ৰাধিকাৰী মহাবিদ্যালয়ত স্বাস্থ্য বিভাগৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰদান কৰিলে 70 প্ৰাৰ্থীক নিয়োগ পত্ৰ। ইয়াৰে চিকিৎসা মহাবিদ্যালয়ৰ 39 পদ আৰু গুৱাহাটী চৰকাৰী দন্ত চিকিৎসা মহাবিদ্যালয়ৰ 31 পদ, সর্বমুঠ 70 পদৰ নিযুক্তিপত্ৰ বিতৰণ। নিযুক্তিপত্ৰ বিতৰণ কৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দাবী, ৰাজ্যত অচিৰেই আৰু 300 চিকিৎসকৰ নিযুক্তি সম্ভৱ হ'ব। এয়াই নহয়, ৰাজ্যৰ স্বাস্থ্যখণ্ডত প্ৰকাশ পাব আন এক বৃহৎ নিযুক্তি, য'ত প্ৰায় 9000 পদত নিয়োগ কৰা হ'ব। নতুন নিয়োগৰ বিজ্ঞাপন বিভাগে প্ৰকাশৰ বাবে প্ৰস্তুতি কৰিছে। অৱশ্যে কোনবোৰ পদত এই নিয়োগ হ'ব সেয়া এতিয়াও প্ৰকাশ কৰা নাই। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে দাবী, ৰাজ্য চৰকাৰৰ 100 বিভাগটোত মুঠ 1941 নিযুক্তি সম্ভৱ হৈছে। দৰ্শকসকল, আজি আমাৰ দ্বিতীয় খবৰটো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। 45-59 বয়সৰ পুৰুষ সাৱধান, এই বয়সত যিকোনো সময়তে হ'ব পাৰে হাৰ্ট এটেক। সিদ্ধাৰ্থ শুক্লাৰ মৃত্যু এক উদাহৰণ। সিদ্ধাৰ্থ শুক্লাৰ মৃত্যুৱে মধ্যবয়স্ক পুৰুষসকললৈ শৰীৰ নিৰীক্ষণৰ প্ৰতি এক গুৰুত্বপূৰ্ণ বাৰ্তা প্ৰেৰণ কৰিলে। সমীক্ষাত কোৱা হৈছে যে 40-59 বয়সৰ পুৰুষৰ বাবে এই সময়ছোৱা অতিশয় ভয়ংকৰ। এই বয়সতে অধিক সংখ্যক লোক হৃদৰোগত আক্ৰান্ত হয়। আজি আমাৰ 3 খবৰটো এটা খুবেই ডাঙৰ খবৰ। অস্ত্ৰকাহি পলাবলৈ চেষ্টা, আৰক্ষীৰ গুলীত গুলিবদ্ধ নন্দিতা শইকীয়াৰ হত্যাকাৰী ৰিণ্টু শৰ্মাৰ। আৰক্ষীৰ গুলীত গুলিবিদ্ধ ৰিণ্টু শৰ্মা। নন্দিতা শইকীয়াৰ হত্যাকাৰী ৰিণ্টু শৰ্মাই আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ কৰিছিল চেষ্টা। সেই সময়তে ধেমাজি আৰক্ষীয়ে গুলীচালনা কৰে ৰিণ্টু শৰ্মাক পলাবলৈ বাধা দিবলৈ। আৰক্ষীৰ পৰা পিষ্টল কাঢ়ি পলাবলৈ চেষ্টা কৰিছিল ৰিণ্টু শৰ্মাই। SDGP GP সিঙে টুইটাৰ যোগে সদৰি কৰিছে এই কথা। আঘাতপ্ৰাপ্ত ৰিণ্টু শৰ্মাক লৈ যোৱা হৈছে অসম মেডিকেল কলেজলৈ। দৰ্শকসকল, এয়া আছিল আমাৰ আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পাইছে, নিশ্চয় ভিডিঅ'টোক লাইক কৰি দিব আৰু আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি দিব। আকৌ এবাৰ লগ পাম নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।